Big breaking news, Luis Swami, Montreal, Sontanego, Convoy, Tibropiki, Bahone, Kudiale, Ezon Lugok, Hokolu, Tanese, Kaziroga, Bonoprani, Roy Car, Sartot, Jito, Zambahanine, Neon, Manisolibo, Hokolu, and Detex, Arikrahusil, Par kilometer, Jito, Solis, Teluke, Jito, Par or Solis kilometer, Gotibekot, Solapa Paragarik into Kehotia, Kodekle, Montreal Convoy, a Homukron, Neon, Hongo, Corisaru. অজন্তনেওগর কনভয়ৰ তীব্ৰভাৱে বাহনে এজন লোকক খুন্দিয়াইছে বুলি এই মুহূৰ্তত আমি খবৰ লাভ কৰিছো এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি তোমাৰ এটো টাইম এইটৰ দৰ্শকক মন্ত্রী অজন্তনেওগর কনভয়ৰ তীব্ৰভাৱে বাহনে এজন লোকক খুন্দিয়াইছে এই মুহূৰ্তত আমি এই খবৰ লাভ কৰিছো লোকজন আঘাতপ্ৰাপ্ত হৈছে বুলি জানিব পৰা গৈছে হাতিখুলিত অজন্তনেওগৰ এস্কৰ্টে খুন্দিয়ালে এজন লোকক আৰু আহত লোকজন খুনেশ্বৰ খুনুৱাল বুলি জানিব পৰা গৈছে আহত লোকজনক খুন্দিয়াই ঘটনাস্থলীৰ পৰা গল বাহনখন আৰু কহৰা আৰক্ষীৰ সহযোগত বোকাখাত আৰক্ষীয়ে ধৰিছে এস্কৰ্টত থকা বাহনখন Montreal escort, Bahone Kundiwa, Chloe, Kupto Hoypurse, Stanorize. A motor big breaking Amitonaso, Hokulu is an Ebonoprani Korekar Sartot, Zambahan Ein, Manisilipole Zieto Kuahoi, or Hokulu is an Zieto Aroki Koturhoi, He Onso Homo Hot, Bonoprani Korekar Sartot, Hokulu, Park, Parhour, Cable, Solis Kilometer, He got Tibet, Garisola Parek into He Homoswat, He Potswat, Asolote, Kenneth Hone, Montreal escort, Bahone. As on look of Kundiaba Parile, Tibro Begot Ahisil, Convoy to Ariakeloitia Stanio Rise, Protikria Prokakurse, Emurta, Big Breaking, Amizonasu, Ahoto Luxon, Hunesor, Kunual Bulli, Zanibo Pragus, Yakehotia Visuals, the Kimberly Pise, Time Mator Dorkoke, Hokulu Zane, Kazirogat, Boyno Prani, Bohu Homoyot, Tibro Biki, Bahonor Kundat, Ahotohua, Bamituhua, Kotana Puhole, Ariar Posodi, Jan Bahon, Ain Kotru Husil, Neon Pantidia Husil, the Proti Kontap, Solis Kilometer, Tibro Begot, Garisola Bokaribo, Kazirogar, Homokro. পটসওয়াট কিন্তু মন্ত্রীর কনভয়ে এই সমগ্র নিয়ম ভঙ্গ করা দেখিবলে পোৱা গৈছে মন্ত্রী অজন্তনেওগৰ কনভয়ৰ তীব্ৰভাৱে বাহনে এজন লোকক খুন্দিয়াইছে তেওঁ বৰ্তমান গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে বুলি জানিব পৰা গৈছে তেওঁৰ নাম হুনেশ্বৰ খুনুৱাল আহত লোকজনক বৰ্তমান চিকিৎসালয়ত ভৰ্তি কৰা হৈছে কিন্তু উল্লেখযোগ্য যে কনভয়খনৰ এখন বাহনে খুন্দিওৱাৰ পাছতে গাড়ীখনে সেই ঠাইতে এৰিছিল কোনো ধৰণৰ খবৰ লোৱা নাছিল লোকজনৰ আৰু স্থানীয় লোকসকলে ইয়াকলে যথেষ্ট প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে খুফট হৈ পৰিছে মন্ত্রী অজন্তনেওগৰ ওপৰত ইয়া হেহতিয়া ভিজুৱেলছ দেখিবলৈ পাইছে আপুনি টাইম এটৰ দৰ্শকক দেখুৱাইছো হেহতিয়া দৃশ্য এখন ৰপত অধিক জানিবলৈ আমি পুনপতি সম্প্ৰচাৰলৈ যাব বিচাৰিছো নিউজ ৰুমত উপস্থিত আছে আমাৰ এছোসিয়েট এডিটৰ নাজিৰ আহমেদ নাজিৰ কি কবা এখন ৰপত হয় প্ৰণীত সাহক আইন কানুন নীতি নিয়ম সকলো যেন ৰজাৰ বাবে নহয় কেৱল প্ৰজাৰ বাবে তেনে এক ঘটনাই সংঘটিত হৈছে কাজিৰঙাৰ হাতিখুলিত হাতিখুলিত বিত্ত আৰু সমাজ কল্যাণ মন্ত্রী অজন্তনেওগৰ কনভয়ৰ এখন তীব্ৰবেগী বাহনে এজন লোকক খুন্দিয়াইছে সেই ব্যক্তিজন যি ব্যক্তিজনৰ নাম আমি ইতিমধ্যে খুনুৱাল খুনেশ্বৰ খুনুৱাল বুলি জানিব পাৰিছো তেওঁ এখন স্কুটিত গৈ আছিল আৰু স্কুটিত গৈ থকা অৱস্থাত বিপৰীত দিশৰ পৰা আহি অজন্তনেওগৰ কনভয় সেই লোকজনক খুন্দিয়াইছে এখন মহিন্দ্ৰা থাৰ যি বাহনখনৰ নম্বৰ AS01JC1660 বুলি আমি ইতিমধ্যে জানিব পাৰিছো সেই বাহনখনে খুন্দিয়াই হুনেশ্বৰ খুনুৱাল নামৰ লোকজনক আহত কৰিছে কিন্তু স্থানীয় ৰাইজৰ খুবটো এই কথাটোক লৈ নহয় আন এটা কথাক লৈ স্থানীয় ৰাইজৰ খুব যে ঘটনা সংঘটিত কৰাৰ পিছত মন্ত্রী গৰাকী বা মন্ত্রীৰ কনভয় সেই স্থানত ৰুৱা নাছিল হাতিখুলি দুৰ্ঘটনা সংঘটিত কৰি ঘটনাস্থলী এৰি পলায়ন কৰিছিল মন্ত্রী গৰাকীৰ কনভয় তাৰ পিছত কহৰা আৰক্ষী বোকাখাত আৰক্ষীৰ সহযোগতে বোকাখাতৰ সেই বাহনখন কৰায়ত্ত কৰিছে তাৰ পিছত স্থানীয় ৰাইজৰ মাজত তীব্র খুব দেখিবলৈ পোৱা গৈছে কাৰণ Kazirunga says the Kazirunga, the Rastro Hypot, Rastro Hypot, Horbati, Goti, Neontron, Koritua, who says Solis Kilometer Protigonta. Kinto Ozontanego converse the con Bahonasil, Bahoncon, Tibrobigit, Ohabuli, Stanirazo, Bizu Korisaru, Bipuri di Corpora, he looks on a Kundi, Segotica, Sababicote, Kuba Patipuris, Stanio Lukokol, Teluke Prosno Korise, Zezi Nitinium, as Ain Canonas, Hea Cable, Hadron, Jonathan Babeheniki, Montri Babe, Enekun Nitinium Niki, Yaragot, Mibukotana Dikizu, Montreal Tulbera Convoy, Manu Kundi Siltarpasu, Tibro. বাবে সেই ঘটনা সংঘটিত হৈছিল তাৰ পাছতো মন্ত্রী গৰাকী ৰুৱা নাছিল বা চিকিৎসাৰ ব্যৱস্থা কৰা নাছিল এই ঘটনাটো সেই একে ধৰণৰ পৰিবেশ দেখিবলৈ পোৱা গল মন্ত্রী অজন্তনেওগৰ কনভয়ে দুৰ্ঘটনাটো সংঘটিত কৰি সেই ঘটনাস্থলী এৰি পলায়ন কৰিছে আৰু স্থানীয় ৰাইজকে তেওঁলোকে ক'লে যে লোকজনক চিকিৎসালয়ত ভৰ্তি কৰক তাকে কৈ তেওঁলোকে সেই স্থান এৰি হাতিখুলি এলেকা এৰি তেওঁলোক কহৰা দিশে আগবাঢ়িছিল তাৰ পাছত কহৰা আৰক্ষীয়ে বোকাখাত আৰক্ষীৰ সহযোগত সেই দুৰ্ঘটনা সংঘটিত কৰা বাহনখন কৰায়ত্ত কৰে আৰু যিগৰাকী ব্যক্তি হুনেশ্বৰ খুনুৱাল তেওঁক ইতিমধ্যে চিকিৎসালয়ত ব্যৱস্থা চিকিৎসালয়ত ভৰ্তি কৰা হৈছে আৰু তেওঁ সামান্য পৰিমাণে আহত হোৱা বুলি আমি ইতিমধ্যে জানিব পাৰিছো আৰু এই ঘটনাৰ পিছতে মন্ত্রী অজন্তনেওগক তীব্র সমালোচনা কৰা দেখা গৈছে স্থানীয় ৰাইজে কাৰণ যত 40 কিলোমিটাৰ প্ৰতি ঘণ্টা গতি নিয়ন্ত্ৰণ কৰা হৈছে নিৰ্ধাৰণ কৰা হৈছে তাত তীব্র বেগত কিয় আহিছিল মন্ত্রীৰ কনভয়ৰ বাহন তাকে লৈ এটা তীব্র প্ৰতিক্ৰিয়া সৃষ্টি হৈছে কাজিৰঙাবাসীৰ মাজত প্ৰণীতা হয় নিশ্চয়কৈ নাজিৰ আহমেদ আমি বিভিন্ন সময়ে দেখুৱাই আহিছো বিশেষকৈ বানপানীৰ সময়ছোৱাত যদি আমি মন কৰো তেতিয়া দেখিবলৈ পোৱা যায় বহু বন্য প্ৰাণীৰ মৃত্যু হয় আৰু স্পীডত যিসমূহ গাড়ী আহে আচলতে সেইসমূহ নিয়ন্ত্ৰণ
পৰ্যটনৰ বাবে যিটো নিয়ম আসলতে বান্ধি দিয়া হৈছিল সেই নিয়ম মন্ত্ৰীৰ কনভয়ে ভংগ কৰিছে নিশ্চিতভাৱে হসেতন মহলৰ মাজত প্ৰতিক্ৰিয়া সৃষ্টি হ'ব আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হ'ল এই ঘটনা সংঘটিত হোৱাৰ পাছত আহত লোকজনৰ কিন্তু খবৰ লবলৈ এবাৰো আহৰি নহল মন্ত্ৰীগৰাকীৰ বা কনভয়খনৰ বাহনখন কিন্তু এবাৰলৈও নৰলে আৰু ইয়াকে লৈ কিন্তু সকলোৱে এতিয়া প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে নাজিৰ আহমেদ এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো সবিশেষ জনোৱাৰ বাবে আৰু এই মুহূৰ্তৰ বিগ ব্ৰেকিং আমি জনাই আছো মন্ত্ৰীৰ কনভয়ে ভংগ কৰিলে আইন কানুন এতিয়া ভংগ কৰা দেখিবলৈ পোৱা গৈছে মন্ত্ৰী আমোলাক আৰু মন্ত্ৰী অজন্তা নেওগৰ কনভয়ৰ তীব্ৰবেগী বাহনে এজন লোকক খুলিয়াইছে ইয়াকে লৈ এতিয়া যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সমগ্ৰ অঞ্চলটোত আমি জনাই আছো স্পীড লিমিট যিটো বান্ধি দিয়া হৈছিল সেই স্পীড লিমিট এতিয়া ভংগ কৰিলে খোদ মন্ত্ৰীয়ে হাতীখুলিত অজন্তা নেওগৰ এস্কৰ্টে খুন্দিয়ালে এজন লোকক আহত লোকজনৰ নাম সোণেশ্বৰ সোণোৱাল বুলি জানিব পৰা গৈছে আৰু সোণেশ্বৰ সোণোৱালক বৰ্তমান চিকিৎসা সকলোৱে জানে যে সাধাৰণ মানুহৰ বাবে জৰিমনা বিহাৰ এক ব্যৱস্থা আছে যদি স্পীড লিমিট তেওঁলোকে ভংগ কৰে তেনেহ'লে 10,000 টকাৰ জৰিমনা বিহে যান বাহন নিয়ন্ত্ৰণ শাখা আৰক্ষীয়ে কিন্তু মন্ত্ৰী অজন্তা নেওগৰ ক্ষেত্ৰত কি হ'ব ব্যৱস্থা তাক লৈ কিন্তু সচেতন মহলে এতিয়া প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে সকলোৱে জানে ৰিম'ট কণ্ট্ৰলৰ জৰিয়তে নিৰীক্ষণ কৰা হয় পথচোৱা ক্লজ চাৰ্কিট কেমেৰাৰ জৰিয়তে যান বাহন নিয়ন্ত্ৰণ শাখা আৰক্ষীয়ে সমগ্ৰ পথচোৱা নিয়ন্ত্ৰণ কৰি থাকে গতিকে মন্ত্ৰী অজন্তা নেওগৰ কনভয় স্পীডত কেনেদৰে যাব পাৰিলে এই পথচোৱাত তেওঁলোকে তীব্ৰ বেগত আচলতে কনভয় কিদৰে লৈ যাব পাৰিলে এই পথেৰে যিটো পথত যিকোনো সময়ত বন্য জীৱ জন্তুসমূহে অহা যোৱা কৰি থাকে সকলোৱে জানে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান সমগ্ৰ বিশ্বব্যাপী বিখ্যাত আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কিমান গৌৰৱৰ বিষয় সকলোৰে বাবে আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বন্যপ্ৰাণীসমূহ সুৰক্ষাৰ বাবে এই ব্যৱস্থা কৰা হৈছিল সাধাৰণ মানুহৰ বাবে যিটো ফাইন আছে 10,000 টকা এনে স্পীড লিমিট ক্ৰছ কৰাৰ ফলত আৰু সেই 10,000 টকা আচলতে মন্ত্ৰীগৰাকীৰ ক্ষেত্ৰত লাগু হ'বনে নহয় তাক লৈ কিন্তু এতিয়া সচেতন মহলে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু ৰিম'ট কণ্ট্ৰলৰ জৰিয়তে যান বাহন নিয়ন্ত্ৰণ শাখা আৰক্ষীয়ে সকলো নিৰীক্ষণ কৰি থকাৰ পাছতো এনেধৰণৰ ঘটনা কেনেদৰে সংঘটিত হ'বলৈ পালে আৰু মন্ত্ৰী এগৰাকীৰ কনভয়ে এনেকান্ত সংঘটিত হোৱাটো কিন্তু সকলোৱে আজি সমালোচনা কৰিছে যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কাজিৰঙা অঞ্চলটোত সোণেশ্বৰ সোণোৱাল নামৰ লোকজনক বৰ্তমান চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে কিন্তু যথেষ্ট পৰিতাপৰ বিষয় যে লোকজনৰ খবৰ ল'বলৈ বৰ্তমানলৈকে আহৰি নহ'ল মন্ত্ৰীগৰাকীৰ বা কনভয়খনে খুন্দি হোৱাৰ পাছত এবাৰলৈও নৰলে বা কোনো ধৰণৰ খবৰ এটা নল'লে সোণেশ্বৰ সোণোৱালৰ হাতীখুলি অঞ্চলত লোকজনক খুন্দিয়াই বাহনখন তাৰ পৰা গুচি গ'ল বুলি জানিব পৰা গৈছে আৰু ইয়াকে লৈ স্থানীয় লোকসকল যথেষ্ট ক্ষুব্ধ হৈ পৰিছে যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে শেহতীয়া কিছু ভাষ্য আহি পৰিছে শুনাব বিচাৰিছোঁ এইকেইজন কোনোবা মিনিষ্টাৰ হয় কোনোবা ভি আই পি হয় আমি নাজানো আমি এটা বস্তু দেখিছোঁ এই কনভয় এটাই মানে পুলিচৰ এস্কৰ্ট গাড়ী এখনে আমাৰ ইয়াত নিৰীহ মানুহ এজন স্কুটি চলাই আহি থকা অৱস্থাত তেওঁ মানে পুলিচৰ গাড়ীখন ৰং চাইডে গৈ পেলাই তেওঁক খুন্দিয়াই থৈ গৈছে খুন্দিওৱাৰ পিছত পুলিচকেইজনৰ এটা দায়িত্ব আছিলে মানৱতাৰ খাতিৰক মানুহজনক উঠাই কমচে কম হস্পিটেলাইজ কৰিব লাগিছিলে তেওঁলোকে সেইটো নকৰি তেওঁলোকে পলাই গৈছে ইয়াৰপৰা আমাক ছিগনেল দিছে যে মানুহজন হস্পিটেল লৈ যাওক সেইটো কেনেকুৱা কথা হ'ল আৰু এটা কথা মোৰ মানে স্পষ্ট কথা কি আমাৰ এইটো কাজিৰঙা এলেকা কাজিৰঙা এলেকাত স্পীড লিমিট বান্ধি দিছে 40 আমাৰ সাধাৰণ জনসাধাৰণৰ কাৰণে আমি 40 স্পীডত গাড়ী চলাব লাগে তাতকৈ অধিক হ'লে আমি ফাইন ভৰিব লাগে কিন্তু মিনিষ্টাৰৰ এই মিনিষ্টাৰবিলাকৰ হেৰি লৈ পেলাই তেওঁলোকৰ এই লিমিট হেৰিটো নাই নেকি তেওঁলোকৰ কোনো নিয়ম নীতি মানি চলাব নালাগে নেকি তেওঁলোক এতিয়া আমাৰ আপোনালোকৰ নিউজ চেনেলৰ যোগেদি আমি এটা প্ৰশ্ন কৰিব বিচাৰিছোঁ অসম চৰকাৰক আৰু আমি প্ৰশাসনক এটা বস্তু জানিব বিচাৰিছোঁ যে এই স্পীড লিমিটটো অকল আমাৰ জনসাধাৰণ সাধাৰণ পাব্লিকৰ কাৰণে নেকি মিনিষ্টাৰ বা ভি আই পিৰ কাৰণে নহয় নেকি গাড়ীখন যিখন আমাক AS01JC1660 মহেন্দ্ৰ মহেন্দ্ৰ জীপ হয় এস্কৰ্টৰ মানুহজন ফৰেষ্ট ডিপাৰ্টমেণ্টত কাম কৰে আমি তেখেতক মানে তেওঁৰ উপাধিটো সোণোৱাল লিখে তেওঁৰ পুৰা নামটো সম্পূৰ্ণ নামটো আমি নাজানো তো তেওঁক আমি হস্পিটেল পঠিয়াইছোঁ এতিয়া আমি মানুহজন কি অৱস্থাত আছে আমি ল'ৰা দুজনমান পঠাইছোঁ আমি গম পালে বাকী